সো লাষ্ট ক্লাছত আমি এটা বস্তু প্রুফ কৰিছিলো এটা সিঙ্গল চার্জৰ কাৰণে যিকোনো এটা পয়েন্টৰ or the আন এটা পয়েন্টত there are some point A to some point B. এইটো RA ডিস্টেন্সত আছে এইটো RB আছে ইমান হাল্লা কিহৰ ইয়াত সদায় থাকে So, এটা পয়েন্ট A এর পৰা আন এটা পয়েন্ট B যদি আমি ইলেকট্রিক ফিল্ডৰ লাইন ইন্টিগ্রাল যে কোনো এটা পাথ এনি পাথ এনেকুৱা হ'ব পাৰে এনেকুৱা হৈও পাথটো গলে প্ৰবলেম নাই ধৰা এনেকুৱা টাইপৰ পাথ হলেও প্ৰবলেম নাই যেনে নহওক তুমি ইলেকট্রিক ফিল্ডৰ এইটো হল লাইন ইন্টিগ্রাল ক্যালকুলেট করিলে কি পোৱা যায় এইটো পাইছিলো রাইট এন্ড দেন আমি কৈছিলো দ্যাট মিন্স লুপটো যদি আমি কমপ্লিট কৰি দিও লগাই দিবা লুপটো যদি আমি কমপ্লিট কৰি দিও মানে এ পয়েন্টৰ পৰা ঘুৰি যদি আকৌ এ পয়েন্টত আহি যাও then it 1 over RA minus 1 over RA হৈ যাব right end point দুটা সেম হৈ যাব and that means full এটা লুপৰ কাৰণে তোমাৰ কি হ'ব এটো 0 হ'ব obviously right and then আমি ইউজ কৰিছিলো এটা ইন্টিগ্রাল থিওরেম আইডেন্টিটি লাস্ট সেমিস্টার যেটো পাইছা এনেকুৱা যদি কিবা এটা বস্তু থাকে লাইন ইন্টিগ্রাল থাকে লাইনৰ ওপৰত দেন ইট ইজ ইকুয়াল টু এই লুপ যেটো আছে এই যে লুপ কমপ্লিট কৰিলে ধৰা এনেকুৱা টাইপৰ এইটো যদি আমাৰ লুপ হয় এই লুপৰ ওপৰত এইটো ইন্টিগ্রাল ঠিক আছে এই লুপটো যেটো সারফেস এনক্লোজ কৰে রাইট এটো ফ্ল্যাটও হ'ব পাৰে এনেকৈ ফুলি থাকিব পাৰে নো ইস্যুজ এই সারফেসৰ ওপৰত সেম ভেক্টৰ যেটো লাইন ইন্টিগ্রাল লৈছা তাৰ কার্ল ডট দিয়ে সারফেস ইন্টিগ্রাল ললে এই দুটা ইকুয়াল হয় এন্ড যেহেতু আমি এইটো 0 পাইছো ওভার এ লুপ so this also equals to 0 and because this dA can be any arbitrary length element so that means integrand to 0 hobo lage right so integrand jodi 0 hoy etur por ami ki paisu del cross E equal to 0 for a single point charge but then assignment to eta problem disu etur oporot the single charger karone jodi hoy any n number of point charger karone del cross equal to 0 hobo eto superposition principle use kori proof kora right so any n number of charger karone jodi del cross e0 hoy then to amar hoi gol any charger karone hobo an dhora any n number charger karone jodi loopot integral goi etu jodi 0 ahe that means ami je kono type of charge sheet volume anything to basically n number of particle milai ami banai dim right so that means any kind of charger karone amar del cross e0 hobo mane any number of charger karone jetu electric field create hobo heituro del cross e0 right tar mane for all electric fields curl is 0 so electric field to soa eta vector hoy yes eta vector field jetu electric field any point of ase and it is a vector but it is a bahut special kind of vector bahut beshi special is a e equal to ami jodi dhori leu let's say some z into I cap direction ot ase
এন এইটো জেডৰ ওপৰত ডিপেণ্ড কৰে এনেকুৱা যদি এটা ইলেক্ট্ৰিক এনেকুৱা যদি এটা ভেক্টৰ ফাংচন ধৰোঁ ইট কেনট বি এন ইলেক্ট্ৰিক ফিল্ড তোমাৰ ফ্ৰীডম নাই অ'কে ইলেক্ট্ৰিক ফিল্ড যেনে তেনে এনিথিং হ'ব নোৱাৰে ডাজন্ট মেটাৰ তুমি ভাবিছা অ'কে এইটো এনেকুৱা ইলেক্ট্ৰিক ফিল্ড মই বনাই দিম চাৰ্জৰ ডিষ্ট্ৰিবিউশ্যন এনেকুৱা ল'ম যে সেইটো আমাৰ জেড ডিৰেকশ্যনত জেডৰ ওপৰত ডিপেণ্ড কৰি বাঢ়ি থাকিব তাৰ মেগনিটিউড আৰু ডিৰেকশ্যন হ'ব এক্স ডিৰেকশ্যনত মই এনেকুৱা চাৰ্জ ডিষ্ট্ৰিবিউশ্যন ল'ম কিবা সাপৰ নিচিনা পেচাই এনিথিং ৰাইট মই এনেকুৱা চাৰ্জটো ৰাখিম যে আমাৰ ইলেক্ট্ৰিক ফিল্ড এনেকুৱা হয় কেতিয়াও নহ'ব ইট ইজ চিম্পলি নট পচিবল তাৰ কাৰণ হ'ল কাৰ্ল লৈ চোৱাচোন এইটোৰ জিৰ' হ'ব নেকি এইটো বস্তুৰ কাৰ্ল কেলকুলেট কৰি চোৱা কাৰ্ল কি এইটো শৰ্টকাটে লিখিছোঁ মানে ডেল্টা এক্স অ'কে চ' ইয়াত বেচিকেলি কি আছে ইয়াততো আমাৰ আই কম্পনেণ্টেই আছে জাষ্ট বাকীবোৰ নাই ৰাইট 0 0 চ' কি হ'ব আই কম্পনেণ্ট কি হ'ব তোমাৰ 0 হ'ব কাৰণ আই দিছ 0 জে কি হ'ব দিছ ইনটু দিছ এটা থাকিব চ' কি হ'ব তোমাৰ কে কেপ থাকি যাব ৰাইট ইন এনি কেছ কে ডিৰেকশ্যন জে ডিৰেকশ্যনটো থাকিব সৰি জে ডিৰেকশ্যনত কি হ'ব মাইনাছ এটা আছে দিছ 0 মাইনাছ ডেল ডেল জেড অফ ই এক্স ৰাইট এণ্ড দেন থাকিব আমাৰ কেৰ দিছ 0 এইটো থাকিব চ' মাইনাছ del del y of ex and then ex মানে হল so ইয়াত plus j cap ex মানে হল তোমাৰ basically কি z so del so 1 right and then এইটো কি হ'ব plus del del y of ex 0 কাৰণ ex ত কি আছে z আছে 0 so এইটো 1 into j cap 0 তো নহয় কাৰ্ল 0 নহয় এইটোৰ কাৰ্ল যিহেতু 0 নহয় এইটো ইলেক্ট্ৰিক ফিল্ড হ'ব নোৱাৰে ইলেক্ট্ৰিক ফিল্ড ইজ এ ভেৰি স্পেচিয়েল ভেক্টৰ ফিল্ড যাৰ কাৰ্ল 0 হ'বই লাগিব আমি প্ৰুফ কৰিছোঁ আমি কি ধৰিছোঁ এটা পইণ্ট চাৰ্জ ধৰিছোঁ দেখাইছোঁ কাৰ্ল 0 দেন কালেকশ্যন অফ চাৰ্জ ধৰিছোঁ এনি কালেকশ্যন ক'ত আছে কোনটো ডাজন্ট মেটাৰ এনি কালেকশ্যনৰ কাৰণে দেখাইছোঁ 0 এণ্ড ডেট মিনছ ইটছ অলৱেজ 0 অ'কে চ' এইটো হ'ল আমাৰ ভেৰি স্পেচিয়েল তোমাৰ হেৰি ভেক্টৰ ফিল্ড আৰু এইটোৰ কাৰণে আমাৰ এটা বেনিফিট আছে এই স্পেচিয়েল প্ৰপাৰ্টিটোৰ কাৰণে আমাৰ সদায় ডিৰেক্টলি ইলেক্ট্ৰিক ফিল্ড মেজাৰ কৰিব নালাগে চ' চোৱা ডেল ক্ৰছ ই ইকুৱেল টু 0 অ'কে ডেল ক্ৰছ ই ইকুৱেল টু 0 কাৰ্ল অফ সামথিং ইকুৱেল টু 0 এইটো লাষ্ট ছেমিষ্টাৰত অলপ মনত কৰাৰ চেষ্টা কৰাচোন যে সদায় যদি কাৰ্ল 0 হয় এনেকুৱা কি বস্তু আছে যাৰ সদায় কাৰ্ল 0 হয় মানে ইটো কি টাইপৰ হ'লে তাৰ কাৰ্ল 0 হ'ব ইয়েছ ফিজিকেল তুমি যদি ঘূৰি থাকিলে কাৰ্ল 0 নহ'ব কাৰ্ল আছে তাৰ কাৰ্ল মানে ঘূৰি থকা ডাইভাৰ্জিং টাইপৰ হ'লে কাৰ্ল 0 নহয় বাট মেথমেটিকেল কুৱেশ্যনটো মই সুধিছোঁ ধৰা সাম ফাংচন আছে ডেল ফাই ফাইটো কি এটা স্কেলাৰ এটা ফাংচন তাৰ গ্ৰেডিয়েণ্ট লৈছা তুমি এইটোৰ কাৰ্ল কি হ'ব এটা প্ৰুফ ডেফিনেটলি তোমালোকৰ আছে এইটোতো ভেক্টৰ হৈ গ'ল যেতিয়া মই গ্ৰেডিয়েণ্ট লৈছোঁ স্কেলাৰৰ এই বস্তুটো এটা ভেক্টৰ এতিয়া এই গোটেইটো এটা ভেক্টৰ সাম ভেক্টৰ এ ভেক্টৰ ধৰা এণ্ড এইটোৰ কাৰ্ল ল'লে কি হ'ব
This is actually always 0. Eto prove asil tomalokor probably kiba assignment or I don't know. Show that curl of a gradient is always 0. Okay, curl of a gradient is always 0. So hey property to ami use korim. Jeti ami dekhisu je electric field or curl hoday 0 hoy. That means electric field can be written as gradient of something, right? And hetu by convention eta minus logai diye doesn't matter, minus plus doesn't matter. Ami likhi dibo paru. And in fact eta theorem ase je eta bostur curl jodi hoday 0 hoy, then hei bostu to gradient of some scalar function. Etia curl hole ki hobo? By default 0 hobo. Electric field jodi kiba eta bostur gradient hoy, ei bostu to something else, eta scalar thing, then ei bostu to curl hole 0 hoboi by identity mathematical. Okay, etia theorem to amak ki dise mane jikono eta bostur eta vector field or anything or some vector field f tar jodi curl hoday 0 hoy, then that vector field is gradient of a scalar field. So ami ki janu electric field or curl hoday 0 hoy. So E must be gradient of some scalar field. Etia by default curl hole 0 hoboi. Okay? So this is very useful. Ami eitut olop pisot ahim. Olop iar implication to soa. Etu ki bostu heibilak details of jam. Is a V to a scalar, right? It's just a scalar. So electric field on the other hand is a vector. That means basically, so obviously function of position, right? And time of course, but ami etia electrostatics kori asu. So nothing is moving, so timer dorkar nai. Some x component so basically electric field mane hol vector mane hol amar tinita scalar field or collection. It is just nothing but tinita scalar bostur collection. Etia ei equation amak ki dise soa. Ami jodi iat eta scalar field ase, just one scalar v. Heitu jodi ami somehow jani jau, then electric field vector is known. Dhora v somehow tomak di disu, potential v hol iman. Heitur tumi just gradient eta kori loba, kori jitu vector ulabo, done. So kiman simple soa. Agote amar eibor component loi tinita scalar field loi deal koribo loga asil, right? Eta vector mane tinita scalar field calculate koribo lagibo, tinita component eibor kori vector loi deal kora iman easy nohoy to. Vector sum koribo lagile vector addition or formula lage, eibor lage. On the other hand, one scalar is simple. Scalar bilakor sum to normal number or nichina sum hobo, eko tension nai. But heitu janile ami electric field kom pai jao. So mane what is going on? Eta scalar diye ami eta vector kenekwa kom pai jam. Eta scalar field diye ami tinita scalar field kenekwa kom pai jao. This is because এই রেস্ট্রিকশনৰ কাৰণে এই রেস্ট্রিকশনটোৰ কাৰণে ওকে এই রেস্ট্রিকশনটো আমাক কি দিয়ে যদি তুমি ডিটেইলছত এইটো বস্তু ভাঙি লিখা দেন দিস ইজ বেসিক্যালি তিনিটা কম্পোনেন্ট এইটো বস্তুৰ x = 0 y = 0 z = 0 right. On a curl bostu to get a vector after all. So heitur tinita = 0. And eitu jodi bhalke curl matrix kore jodi tumi likha ami ki pam
sum del del y of Ez minus del del z of Ey equal to 0 হ'ব লাগিব then আকৌ কি হ'ব লাগিব del del z of Ex minus del del x of Ez equal to 0 হ'ব লাগিব and then lastly del del x of Ey minus del del y of Ex equal to 0 হ'ব লাগিব so তিনিটা বেসিক্যালি ইকুয়েশনস ব্যাকগ্রাউন্ডত আছে সেই তিনিটা ইকুয়েশন স্যাটিসফাই হলে আমার ইলেকট্রিক ফিল্ড পোৱা যায় আৰু সেই কাৰণে এই যে স্পেশাল কাইন্ড অফ রেস্ট্রিকশন যে আছে ইলেকট্রিক ফিল্ডৰ ওপৰত সেই কাৰণে কি হয় যদিও আমাৰ Ex Ey Ez লাগিছে যেন তিনিটা ডিফারেন্ট নাম্বার সো তিনিটা আননোন আমি এটা আননোনৰ পৰা কেনেকৈ পাই যাওঁ বুজিছা এইটো মানে কি এটা জাস্ট আননোন এটা স্কেলার হেতু পাই গলে ইলেকট্রিক ভেক্টর পাই গলো ভেক্টর পোৱা মানে তিনিটা কম্পোনেন্ট পোৱা দ্যাট মিন্স এটা স্কেলাৰৰ পৰা আমি তিনিটা আননোন স্কেলার উলাই যায় হেতু অলপ আননেচারাল আনএক্সপেক্টেড হ'ব না লাগিছিল বাট তেনেকুৱা নহয় এই তিনিটা ইন্ডিপেন্ডেন্ট নহয় ওকে এই তিনিটা ইন্ডিপেন্ডেন্ট নহয় এটা আন এটাৰ লগত স্ট্রংলি রিলেটেড আছে কেনেকুৱা রিলেটেড আছে এই তিনিটা ইকুয়েশনৰ কাৰণে Ez এনেকুৱা হলে Ey তেনেকুৱা হ'ব লাগিব যে এই বস্তুটো মিলি 0 হয় Ex আৰু Ez ৰ মাজত রিলেশন থাকিব লাগিব দেন এইটো স্যাটিসফাই হ'ব দ্যাট মিন্স কি এটা জানিলে বাকি কেইটাৰ আইডিয়া পাই যাম আমি থ্ৰু দিস এন্ড সেই কাৰণে আমাৰ এটা স্কেলার পালে ফুল ভেক্টর ওলাই যায় ওকে সেই কাৰণে ইলেকট্রিক ফিল্ড আকৌ কম যে এটা ভেরি স্পেশাল কাইন্ড অফ ভেক্টর ওকে এটি অ্যাকচুয়ালি ট্রেডিশনালি বা যি নহওক এইটোৰ পৰা পটেনশিয়াল বুলি বস্তুটো আহে এই V2 তোমালোকে গেছ কৰিছা V2 ইজ নাথিং বাট অ্যাকচুয়ালি ইলেকট্রিক পটেনশিয়াল নাও ইয়াত আমি ম্যাথমেটিক্যালি দেখিছো কেনেকুৱা আহিছে এন্ড এইটো আহে ইলেকট্রিক ফিল্ড এটা কনজার্ভড কোয়ান্টিটি বুলি quantity no sorry conserved field boli conserved mane something is conserved so dhora simple example tomale gravity paisila eta chalk dhora yat ase right edur potential energy kiman h ki kuntu height okay ground or pura itu loike It's okay. Edo tomar upor depend koribo kor pora tumi define korisa. Kon belege jone kobo nohoy sea level or pora. Sea level jot ase. That's why potential energy eta bostur define nohoy. Difference of potential energy to it actually meaning ase. Okay. দুটা বস্তুৰ মাজত potential difference. So তুমি কবা পাৰা যে গ্ৰাউণ্ডত যদি চকটো থাকে আৰু ইয়াত থাকে then এইটোৰ potential energy groundৰ লগত difference হল mgh h2 হল groundৰ পৰা height right in any case potential energy is a potential energy gravitation যে এটা conservative field সেই কাৰণেই এনেকুৱা so mgh হোৱাৰ কাৰণে সোৱা কি হৈছে এতিয়া এই চকটো মই গ্ৰাউণ্ডৰ পৰা লৈ ঘৰত লৈ গৈ ৰাখি ঘুৰি ফিৰি তিহু বজাৰ হৈ আনি ইয়াত ৰাখিলে তাৰ হে mgh হ'ব potential energy path to যেনেকুৱা হলেও বুজিছা ওপৰত লৈ গৈ তলত আনিলেও mgh হ'ব মানে কত আছে জাস্ট সেই পজিশনৰ ওপৰত ডিপেন্ড কৰে কোন পাথেৰে দি আহিছে হেইটোৰ ওপৰত ডিপেন্ড নকৰে ওকে such things কি হয় ডিফারেন্স যেতিয়া লবা এইটো পয়েন্টৰ চকটো থাকিলে আৰু এই পয়েন্টৰ চক থাকিলে দুটাৰ পটেনশিয়াল ডিফারেন্স কিমান হেইটো এই কোন পাথে গৈছা তাত ডিপেন্ড নকৰে just a height minus this height so mgh2 minus mgh1 so mgh2 minus h1 that's it right হেইটোৱে তোমালোকে ইয়াত আহি যোৱা দুটা মানে so electric field তেনেকুৱা এটা বস্তু
এন এইটো অলপ গেছ কৰা যায় কিয় হ'ব গ্ৰেভিটেশ্যন আৰু ইলেক্ট্ৰিক ফিল্ডৰ মাজত অলমষ্ট ছেইম ৰিলেশ্যন ছেইম 1/r² লৰাই তো ইলেক্ট্ৰিক ফিল্ড তেনেকুৱা বস্তু চ' তাৰো পটেনচিয়েল এনাৰ্জি তেনেকুৱা হয় এণ্ড আমি পাথ যে পাথৰ ওপৰত ডিপেণ্ড নকৰে সেইটো আমি প্ৰুভ কৰিছোঁ অ'কে লেটছ টেক দিছ কোৱান্টিটি ই ডট ডি এল ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে কি হয় এটা ক্লোজড পাথ হ'লে জিৰ' হয় ক্লোজড পাথ হ'লে যদি জিৰ' হয় চ' ধৰা ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ কৰি আকৌ ইয়াত আহিছোঁ এইটো এটা পাথ 1 ধৰা অ'কে ইয়াত আহি শেষ হ'ল এইটো পাথৰ ওপৰত চাম ইলেক্ট্ৰিক ফিল্ড ইয়াত আছে এই ইলেক্ট্ৰিক ফিল্ডৰ লাইন ইণ্টিগ্ৰেল কেলকুলেট কৰিছা জিৰ' হৈছে ক্লোজ এইটো পাথতে জিৰ' নহয় এনি পাথ ল'লে জিৰ' যদি তেনেকুৱা হয় দ্যাট মিনছ যে চাম পইণ্ট যদি ক্লোজ নহয় চাম পইণ্ট এ টু বি হয় দেন এইটো এনেকুৱা এটা ফাংচন হ'ব এনি ফাংচন লেটছে চাম ফাংচন হ'ব যিটো চাম এফ বি মাইনাছ এফ এ এনেকুৱা টাইপৰ হ'ব জাষ্ট সেই ক'ত এণ্ড পইণ্টটো আছে চ' ধৰা এইটো যদি ক্লোজ নহয় ইয়াত পইণ্ট এ ধৰা টু পইণ্ট বি এণ্ড জাষ্ট সেই এণ্ড পইণ্ট এ আৰু বিৰ ওপৰত এই লাইন ইণ্টিগ্ৰেল ডিপেণ্ড কৰিব হ'বই লাগিব অনলি দেন যদি এ ইকুৱেল টু বি হয় এইটো জিৰ' হৈ যাব বুজিছা এণ্ড এইটো পাথ চেঞ্জ কৰিলে যিহেতু অল লুপছৰ কাৰণে জিৰ' হয় চ' এইটো হ'বই লাগিব নহ'লে কি হ'ব মই এটা বেলেগ লুপ ল'ম এণ্ড এইটো আনচাৰ বেলেগ যদি হৈ যায় দেন অবভিয়াছলি কি হ'ব টোটেল লুপৰ ওপৰততো জিৰ' নহ'ব ধৰা এটা লুপ লৈছা এনেকুৱা কৰি আহি জিৰ' আহিছে দেন বেলেগ এটা লুপ ল'লোঁ এতিয়া যদি জিৰ' নহয় দেন কি দেন মানে পাথৰ ওপৰত ডিপেণ্ড কৰে ৰাইট আৰু আমি দেখিছোঁ নকৰে ডেট মিনছ জাষ্ট এণ্ড পইণ্টৰ ওপৰত কৰে য'ত তুমি আহিছা চ' যিহেতু তুমি যি ন পাথ ল'লেও তুমি অলৱেজ ছেইম পইণ্টত ঘূৰি আহিছা ডেট মিনছ জাষ্ট সেই এণ্ড পইণ্টৰ ওপৰত ডিপেণ্ড কৰিব চ' এই ফাংচনটো কনভেনশ্যনেলি আমাৰ এনেকুৱা চুজ কৰা হয় চাম ভি বি মাইনাছ ভি এ অৰ ধৰা আমি যদি ফাৰ্ষ্ট পইণ্টটো চ' যিহেতু জাষ্ট এণ্ড পইণ্টৰ এইটো তোমালোকৰ ওপৰত ডিপেণ্ড কৰে কি তুমি নোটেশ্যন ইউজ কৰিবা ইয়াত মাইনাছ দিবা নেকি নিদিবা ডাজ নট মেটাৰ অ'কে জাষ্ট হিষ্টৰিকেলি মানুহবোৰে এইটো ভি বুলি ধৰিছিল এণ্ড নোটেশ্যনটো ইয়াত মাইনাছ ইউজ কৰিছিল সেইকাৰণে আমি তাত থাকি যাওঁ নহ'লে কনফিউশ্যন হ'ব তোমাৰ আনচাৰত সদায় এটা মাইনাছ আহি যাব নাথিং এলছ অ'কে সেইটোৱে মেটাৰ নকৰে চ' এতিয়া চোৱা বি মাইনাছ বি এ এণ্ড পইণ্টৰ ওপৰত ডিপেণ্ড কৰে ফাইন আমি যদি সদায় ধৰা ই এণ্ড পইণ্টটো এটা ষ্টেণ্ডাৰ্ড এণ্ড পইণ্ট বনাই দিওঁ ইটছ লাইক তুমি যেতিয়া আনচাৰ তোমাক সুধিছিলোঁ তুমি কৈছিলা যে গ্ৰাউণ্ডৰ পৰা আহিছে তাৰমানে কি তোমাৰ ছাবকনচিয়াছত আছে গ্ৰাউণ্ড টু ষ্টেণ্ডাৰ্ড ৰাইট তেনেকুৱা ইয়াতো আমি এটা এণ্ড পইণ্ট ধৰা এই এটো সদায় ফিক্সড কৰি ল'ম অ'কে এনি লুপ লোৱা ফাইন এনি এণ্ড পইণ্ট জাষ্ট ষ্টাৰ্টিং পইণ্টটো আমি ছেইম ৰাখিম এটা ষ্টেণ্ডাৰ্ড ষ্টাৰ্টিং পইণ্ট জাষ্ট লাইক গ্ৰাউণ্ড টু ষ্টেণ্ডাৰ্ড দেন কি হ'ব পাথবিলাক এনেকুৱা ষ্টাৰ্ট হ'ব ইয়াত শেষ হ'ব ইয়াত শেষ ডাজেণ্ট মেটাৰ জাষ্ট ষ্টাৰ্টিং পইণ্ট টু চাম এনেকুৱা ফেঞ্চি লিখিছোঁ এণ্ড নেক্সট পইণ্ট টু বি চ' ষ্টাৰ্টিং পইণ্টটো যদি সদায় এনেকুৱা থাকে দেন এই ভেলুটো এটা কনষ্টেণ্ট ফিক্সড ভেলু হ'ব দেন উই ডোণ্ট কেয়াৰ some function is only a function of the endpoint b so আমি এটা ফাংশন ডিফাইন কৰিম v of r equal to minus some starting point to r e dot dl okay এই ইন্টিগ্ৰেশনটো হল সাম এটা পাথৰ ওপৰ ইন্টিগ্ৰেল যেটো ওৰ পৰা স্টাৰ্ট হৈ some position vector r ত গৈ শেষ হৈ যায় and that is a function এনেকুৱা function meaningful কারণ why
বিকজ আমাৰ এই যে ইন্টিগ্ৰেলটো জাষ্ট অ আৰু এণ্ড পইণ্ট আৰৰ ওপৰত ডিপেণ্ড কৰে, সেইকাৰণে আমি এটা ফিক্সড ফাংচন ভি অফ আৰ লিখিব পাৰিছোঁ। আদাৰৱাইজ কি হ'ব, পাথ চেঞ্জ কৰিলে যদি এইটো চেঞ্জ হৈ যায়, অ'কে, এই ইণ্টিগ্ৰেশ্যনটো ধৰা এই হেৰি সৰ্যস্বই এইটো এণ্ড পইণ্ট ফিক্স ৰাখিছে, ইয়াৰ পৰা কেলকুলেট কৰিছে আপ টু চাম পইণ্ট আৰ, ছেইম এণ্ড পইণ্ট। শুভংকৰে ধৰা এইটো কি কৰিছে, অ'কে মই এইটো পাথত কৰিছোঁ। নাও যদি দুটাৰ ভেলু ডিফাৰেণ্ট হয়, দেন উই কেনট ৰাইট ভি অফ আৰ, ৰাইট? বেলেগ যদি হৈ যায় ইণ্টিগ্ৰেলটো, যিহেতু পাথৰ ওপৰত ডিপেণ্ড নকৰে, জাষ্ট সেই আৰৰ ওপৰত ডিপেণ্ড কৰে, চ' ইউ কেন ৰাইট ওৱান ছিংগল ফাংচন ভি অফ আৰ, স্পেচিয়েলি ইউনিক। এইটো বেলেগ কেতিয়াও নহ'ব, ইউনিক হ'ব এজ লং এজ তোমাৰ এই এণ্ড দুটা পইণ্ট ফিক্সড আছে, ষ্টাৰ্টিং আৰু এণ্ড। এণ্ড ষ্টাৰ্টিংটো চবৰ কাৰণে ফিক্সড, অলৱেজ ফিক্সড। ধৰা এটা প্ৰব্লেমত চবেই ফিক্সড ধৰি ল'ম, দেটছ ৱাই আমাৰ এইটো কেয়াৰো কৰিব নালাগে, যিহেতু ফিক্সড আছেই। চ' সেইকাৰণে তুমি উঠি কৈছা এম জি এইচ, তাত কিমান হ'ব, তাত চাম এম জি ইনটু 5 মিটাৰ্ছ, এম জি 5, অ'কে, ইয়াত এম জি 1.5, তেনেকুৱা। চ' আমি ধৰি লৈছোঁ এই মানে গ্ৰাউণ্ডটোতো জিৰ'ৱে, গ্ৰাউণ্ডটো আমি জিৰ' বুলি ধৰি লৈছোঁ, আমাৰ জিৰ' লেভেল, অ'কে। নহ'লে এজনে যদি এটা এটা ধৰি থাকোঁ, দেন মানে আমাৰ কনফিউশ্যন হ'ব। তুমি ক'বা এই অ'কে এই আইপেডটোৰ হেৰি কিমান, পটেনচিয়েল এনাৰ্জি কিমান, চ' এইটোৰ চাম ৱেইট আছে, ৰাইট? লেটছ চে 500 গ্ৰামছ, চ' 0.5 ইনটু লেটছ চে 10 হ'ল আমাৰ জি, চ' 5 ইনটু এইচ ধৰা 2 মিটাৰ্ছ, চ' 10 চাম 10 হ'ল এছ আই ইউনিট হ'ল এইটোৰ কি পটেনচিয়েল এনাৰ্জি। এম জি এইচ, চ' জি 10 বুলি ধৰি লৈছোঁ, 9.8 এনে ক্ল'জলি। চ' তেনেকুৱা হ'ব, ৰাইট? 0.5 ইনটু 10 5 আৰু 2 মিটাৰ 10। এণ্ড এতিয়া এই আৰু এজনে সুধিছে, অ'কে অ'কে সেইটো আইপেডৰ তাত সেই ৰুমত কিমান, চ' লেটছ চে 7.5। আমি কম্পেয়াৰ কৰিব পাৰোঁ। এতিয়া ধৰা যদি এপল' ছাৰে নিজৰ গ্ৰাউণ্ড ষ্ট্ৰীটটো যদি এই ফ্ল'ৰ নধৰে, চি লেভেল ধৰে, তো তাৰো 10 আহিছে, আমাৰ এটা কনফিউশ্যন হ'ব, মে বি ছেইম হাইটত আছে, বাট নহয়, ছেইম হাইটত নহয় একচুৱেলি, অ'কে, অলপ তলত আছে। কনফিউশ্যনটো হ'ব যেতিয়া আমি বেলেগ বেলেগ মানুহে যদি বেলেগ বেলেগ ষ্টেণ্ডাৰ্ড পইণ্ট অৰিজিন চুজ কৰি থাকোঁ। সেইকাৰণে আমি এটা ফিক্সড কৰি ধৰিলোঁ, দেন এইটো হ'ব আমাৰ ষ্টেণ্ডাৰ্ড, দেটছ ইট। ইউজুৱেলি আমাৰ ষ্টেণ্ডাৰ্ড পইণ্টটো কেনেকুৱা ধৰোঁ, সেইটো জিৰ' বুলি কনচিডাৰ কৰি লওঁ, এণ্ড দেন আমি কাম কৰি থাকোঁ। চ' আমি আহিম ইয়াত জিৰ' আমি কি ধৰিব পাৰোঁ, বাট বিফ'ৰ ডেট এইটো আমাৰ পটেনচিয়েল ফাংচন। এতিয়া পটেনচিয়েল ডিফাৰেঞ্চ বিটুইন 2 পইণ্ট যদি কেলকুলেট কৰিব লাগে, দেন কি হ'ব, এটা পইণ্ট ইয়াত আছে ধৰা, আন ষ্টাৰ্টিং পইণ্টটো ছেইম হ'ব, আন এটা পইণ্ট ইয়াত আছে। চ' লেটছ চে এইটো পইণ্টৰ পজিশ্যন ভেক্টৰ আৰ প্ৰাইম আছে, আৰু ফৰ চিম্প্লিচিটি এইটো ধৰা এ, এইটো ধৰা বি পইণ্ট, দুটাৰ মাজত পটেনচিয়েল ডিফাৰেঞ্চ কিমান হ'ব কেলকুলেট কৰাচোন এইটো ইউজ কৰি। পটেনচিয়েল হ'ল এইটো, এতিয়া দুটা পইণ্টৰ মাজত ডিফাৰেঞ্চ লাগে, চ' এ পইণ্টৰ কাৰণে পটেনচিয়েল কিমান, বি পইণ্টৰ কাৰণে পটেনচিয়েল ছেইম অৰিজিনৰ পৰা বি পইণ্টত যাম, এণ্ড দেয়াৰফৰ ডিফাৰেঞ্চ দুটাৰ মাজত হ'ল, ৰাইট? বি পইণ্ট আৰু এ পইণ্টৰ মাজত ডিফাৰেঞ্চ, চ' দিছ মাইনাছ মাইনাছে প্লাছ হ'ব,
and এইটো যদি আমি ফ্লিপ কৰি দিওঁ and এইটো আকৌ মাইনাস হৈ যাব উল্টাই দিওঁ যদি and then এইটো ইফালে লৈ আহো যদি আৰু মাইনাসটো বাহিৰত লৈ আহো then a to o e dot dl plus o to b e dot dl this এইটো মানে কি এই দুটাৰ সাম কি হ'ব নহয় দুটা এড কৰি চোৱাচোন কি হয় জাস্ট some a to some midpoint and then some midpoint to b a to b হৈ যাব simply right so same integral minus a to b e dot dl so potential difference between 2 points just চোৱা এই দুটা পইণ্টৰ difference o এতিয়া নাই আছে নেকি এটো standard reference point যেটো o cancel হৈ গৈছে out just like দুটা পইণ্টৰ মাজত gravitational potential difference এই ডাষ্টাৰৰ ইয়াত potential energy sum কিমান mg h okay আৰু তাত mg h plus some d let's say so দুটা ডিফারেন্স কৰিলে h কাটি mg d থাকি যাব so এই ক্ষেত্ৰত আমি স্ট্যান্ডার্ড পয়েন্ট ফ্লোর লৈছো নেকি সি লেভেল does not matter right potential difference হলে reference point cancel out হৈ যায় so ফ্লোৰৰ ৰেসপেক্টত লৈছো নেকি কিহৰ ৰেসপেক্টত does not matter okay so তাৰ মানে এটো ইয়াত লিখি দিও okay and a to side চোৱা এনেকুৱা এটা বস্তু some function of b minus function of a আমি fundamental theorem of calculus কি তোমালোকৰ মনত আছে নেকি হেইটো তো ডিফারেন্সিয়েশনৰ ডেফিনেশন হেইটো নহয় fundamental theorem of calculus হল integration আৰু differentiationত যেটো ৰিলেট কৰে এই যে আমাৰ ৰিসোর্স পারসনে আহি যে গৌতম কলিতা স্যারে যেটো কৈছিল তুমি কোয়েশ্চন যেটো সুধিছিলা কি হয় এটা ফাংশনৰ ডেরিভেটিভৰ যদি তুমি ইন্টিগ্রেশন লোৱা from some point a to b কেনেকুৱা আন্ধাৰ হ'ব আহিলে কবা চেঞ্জ কৰিব লাগে সো এইটো ইকুয়াল টু কি হয় f of b minus f of a right এইটো হল ফান্ডামেন্টাল থিওরেম অফ ক্যালকুলাস এটা ফাংশনৰ ডেরিভেটিভ টোটাল ডেরিভেটিভ তার ইন্টিগ্রেশন দুটা পয়েন্টৰ মাজত ললে ৰিজাল্টটো হয় এই ফাংশনটোৰ b পয়েন্টত ভ্যালু মাইনাস a পয়েন্টত ভ্যালু এইটোৰ আমার ভেক্টর ক্যালকুলাসত এক্স্যাক্টলি সেম এটা করসপন্ডেন্স আছে and that is a vector to b vector let's say আৰু এই ডেরিভেটিভ টু হৈ যাব তোমাৰ কি ওভার এক্সপোজার হৈছে so derivative to কি হ'ব 3-dimensional derivative that is your gradient of some function okay and then dot dl equal to a f function to
b minus f function to a. এইটো হল আমাৰ ভেক্টৰ ক্যালকুলাছত ফান্ডামেন্টাল থিওৰেম সো ইয়াত চোৱা সাম ফাংশন v of b minus v of a তাৰ মানে এইটো আমি লিখি দিব পাৰো ইকুয়াল টু এই ফাংশনটোৰ গ্ৰেডিয়েন্ট টাইমস dl হয় না এইটো জাস্ট ফান্ডামেন্টাল থিওরেম অফ ক্যালকুলাস একো নাই এইটো সাইড লিখিছো দেন এইটো সাইড আৰু এইটো সাইড দুটাৰ কম্পেয়াৰ কৰিলে আমি কি পাম it is true for any dl that means ভিতৰৰ minus e equal to del of v so this implies minus e equal to del of v or e equal to minus del v এইটো অলরেডি আমি কৈছিলো এটা থিওরেম and now actually in a way আমি proof কৰিছো থিওরেম টো from fundamental theorem of calculus okay যে e কি হয় gradient of a scalar function হয় and হেইটোৰ কাৰণে actually conservative হয় পাতৰ ওপৰত ডিপেন্ড নকৰে and এইটো হোৱাৰ কাৰণে obviously কার্ল ললে কি হ'ব 0 হ'ব okay so আমি তেনেকুৱা ভেক্টৰ পটেনশিয়ালত আহিছো পটেনশিয়াল আগতে তোমালোকে পাইছিলা এইচএছত এটা পটেনশিয়াল এনাৰ্জি ধৰি ওয়ার্ক ডান কৰি তা চার্জ দি ডিভাইড কৰি পটেনশিয়াল ডিফাইন কৰিছিল বাট একচুয়ালি কিয় আহে পটেনশিয়াল আমাৰ আৰু কিয় পটেনশিয়ালটো লাগে এতিয়া তোমালোকে গম পাইছা so it's a natural thing to follow ইলেক্ট্ৰিক ফিল্ডৰ প্ৰপাৰ্টিৰ কাৰণে এটো আহে and যেহেতু এটো আহে আমাৰ এটোৱে বহুত বেনিফিটস আছে যে আমি স্কেলার এটা ক্যালকুলেট কৰিম এতিয়া and সেই স্কেলারটোৰ পৰা ডাইৰেক্টলি ইলেক্ট্ৰিক ফিল্ড আমি উলিয়াই দিম ওকে ডিপেন্ডিং অন আমাৰ কিমান টাইম আছে আমি এটা সৰু প্ৰবলেম কৰিম ও তাৰ আগতে one interesting thing so potential or difference potential or definition some standard point to this r point it or dl এইটো হল integral definition okay আৰু same বস্তু or let's write it like this এইটো হল differential definition same বস্তু okay now question hall is a reference point gravitational ক্ষেত্ৰত আমি দেখিছো okay ground level sea level whatever okay but হেতু চুজ কৰোতে আমাৰ actual physical world or একো difference নহয় even gravitational potential energy বাদ দিয়া okay ধৰা হিমালয়ৰ হাইট কিমান যদি তোমাক question হোদে exactly নাজানো মই but let's say হিমালয়ৰ হাইট something right এটা হাইট আছে তোমাক খুদিলে তুমি এটা হাইট কবা তুমি মেবি কৰ পৰা এটো ক্যালকুলেট কৰিছা sea level কি sea level বহুতে ক্যালকুলেট কৰিব ওদে কিয় কৰো মই দিল্লীৰ লেভেল যেটো আছে হেটোৰ পৰা ক্যালকুলেট কৰিম ৰাইট বাট হেইটোৱে হিমালয়ৰ একো ডিফাৰেন্স আহে নেকি এটো জাস্ট এটা ৰেফাৰেন্স তুমি যদি কৈ দিয়া দিল্লীৰ পৰা মেজার কৰিছো তুমি যদি কৈ দিয়া sea levelৰ পৰা কৰিছো দেন সবে সেম আইডিয়া পাবো ওকে হিমালয়ৰ হেটো হাইট মানে জানা আছে সো কত তুমি ৰেফাৰেন্স লেভেল লৈছা হেটোৰ ওপৰত হিমালয়ৰ একো চেঞ্জ নাহে ৰাইট নাথিং সিমিলারলি ইয়ারও আমার অরিজিন পয়েন্টে চেঞ্জ আহিব না লাগে বাট হেটো আমার চেক কৰিব লাগিব ওকে সো আমার আলটিমেটলি এই ভি টু ফিজিক্যাল বস্তু নহয় ফিজিক্যাল বস্তু আলটিমেটলি হল ইলেকট্রিক ফিল্ড সো আমি ভি টু ক্যালকুলেট কৰিছো কাৰণ হেখত গৈ আমি হেই গ্ৰেডিয়েন্ট নম লৈ ইলেকট্রিক ফিল্ড তুমি উলিয়াম রাইট ইলেকট্রিক ফিল্ড আমাৰ এইম সো লেটস সি ইলেকট্রিক ফিল্ডৰ ওপৰত আমাৰ এইটো ডিপেন্ড কৰে নেকি সো for that ধৰা এজনে তোমালোকৰ এজনে কৈছা মই এইটো অৰিজিন লৈছো এইটো সি লেভেল কাইন্ড অফ ইকুইভ্যালেন্ট টু সি লেভেল ওকে এইটো ধৰা মই এইটো লৈছো
আৰু এজনে কৈছে নহয় মই কি লম বেলেগ এটা লম মই some prime এইটো হ'ব মোৰ ডেফিনেশ্যন অফ পটেনশিয়াল অবভিয়াছলি দুটা তেতিয়া চেঞ্জ হৈ যাব কাৰণ দুজনে ডিফাৰেণ্ট এণ্ড পইণ্ট চুজ কৰিছে দুজনে যেহেতু ডিফাৰেণ্ট এণ্ড পইণ্ট চুজ কৰিছে ষ্টেণ্ডাৰ্ড পইণ্ট অবভিয়াছলি ফাংচনটো বেলেগ হ'ব এতিয়া কাৰণ পাথৰ ওপৰত ডিপেণ্ড নকৰে কিন্তু এণ্ড পইণ্টৰ ওপৰতো ডিপেণ্ড কৰে চ' এতিয়া ডিফাৰেঞ্চ হ'ব বা কিমান ডিফাৰেঞ্চ হ'ব অ'কে লেটছ চি চ' আমাৰ আৰ হ'ল এণ্ড পইণ্ট এইটো অ' ধৰা ইয়াত আছিল এজনৰ আৰু তোমাৰ অ' ধৰা তাত আছে অ' প্ৰাইম চ' এজনৰ কাৰণে এইটো আন এজনৰ কাৰণে এইটো পাথ আৰু দুটা জইন কৰাৰ পাথ ধৰা সামথিং এটা আছে চ' এই ফাংচনটো এই ইণ্টিগ্ৰেলটো হ'ল ভি ইয়াৰ পৰা এইটো হ'ল কি ভি প্ৰাইম অ'কে নাও আমি যেহেতু পাথৰ ওপৰত ডিপেণ্ড নকৰে ইণ্টিগ্ৰেশ্যন চ' ইটছ ভেৰি ক্লিয়াৰ পাথৰ ওপৰত যেহেতু ডিপেণ্ড নকৰে এটলিষ্ট চ' আমি কি কৰিম এইটো পাথ নলৈ এনেকুৱা পাথ ল'ম দেন এইটো হ'ব আমাৰ ভি আৰু এইটো হ'ব ভি প্ৰাইম এইটোও ভি হ'ব এইটোও ভি হ'ব ৰাইট কাৰণ পাথ চেঞ্জ কৰিছোঁ এণ্ড পইণ্টটো ফিক্স ৰাখিছোঁ দেন আমাৰ কি হৈ যাব চোৱা ভিটো কি হৈ যাব আমাৰ অৰ ভি প্ৰাইমটো কৰোঁ বেটাৰ হ'ব চ' এইটো ধৰা অ' এইটো অ' প্ৰাইম চ' ইয়াৰ পৰা তোমাৰ অৰিজিনেল পাথ এটা আছিল পাথ ডাজন্ট মেটাৰ চাম পাথ এইটো চাম আদাৰ পাথ এণ্ড পইণ্ট ডিফাৰেণ্ট এইটো অ' প্ৰাইম এইটোত আহে আমাৰ ভি এইটো ভি প্ৰাইম আমি এতিয়া কি কৰিছোঁ অ'কে ফাইন আমাৰ ষ্টিল ভি প্ৰাইম হ'ব এইটোৰ ওচৰেদি এনেকুৱা যাম আমি এই পইণ্টটোত টাচ কৰি যাম দেন কি এইটো ভি প্ৰাইম হয় যদি এইটো ভি প্ৰাইম হ'ব পাথ ডিফাৰেঞ্চ অৰিজিন আৰু এণ্ডটো ছেইম দেন আমাৰ এইটো কি কেনেকুৱা লিখিম আমি অ' প্ৰাইমৰ পৰা ষ্টাৰ্ট কৰিম কৰি অ'ত আহিম ফাৰ্ষ্ট এণ্ড দেন অ'ৰ পৰা ফাইনেলি আমি ক'ত যাম আৰত যাম এণ্ড ভিতৰত কি হ'ব চিম্পলি ই ডট ডিএল এইটো চোৱা একো নহয় জাষ্ট ইণ্টিগ্ৰেশ্যন কৰি আছোঁ মই ইণ্টিগ্ৰেশ্যনত মাজত যিমান টাইম ভাঙিলেও কোনো প্ৰব্লেম নাইতো তোমালোকে এইটোতো পাইছা চাম ইণ্টিগ্ৰেশ্যন এনেকুৱা আছে এ পইণ্টৰ পৰা বি এনেকুৱা ইণ্টিগ্ৰেশ্যন এ টু বি মাজত তুমি এ টু চি ডি ই এফ কৰি ভাঙিলে ডাজন্ট মেটাৰ এ টু চি চি টু ডি টু ডি কৰি লাষ্টত গৈ চাম এল টু বি ইটছ দ্য ছেইম থিং চ' সেইকাৰণে আমি দুটাত ভাঙি দিছোঁ এণ্ড এইটো পাথ চুজ কৰিছোঁ নাও লুক এই যে অ' প্ৰাইম টু অ' এই দুটা এণ্ড পইণ্ট আছে ফিক্সড এণ্ড পইণ্ট এইটোৰ কাৰণে এই ইণ্টিগ্ৰেশ্যনৰ কি হ'ব এটা ভেলু ওলাব তাততো আৰ চাৰ নাই ফিক্সড পইণ্ট দুটা চ' দুটা যদি ফিক্সড পইণ্ট হয় পইণ্ট দুটা কিবা নাম্বাৰ হ'ব লাষ্টত ইণ্টিগ্ৰেশ্যনটোৰ ভেলু কি ওলাব এটা কনষ্টেণ্ট এটা ভেলু ওলাই যাব ৰাইট এনিথিং কে উই ডণ্ট কেয়াৰ কিবা এটা ওলাব সেইটো অফক'ৰ্ছ তোমাৰ অ' প্ৰাইম ক'ত আছে তাৰ ওপৰত ডিপেণ্ড কৰিব বাট এজ লং এজ দুইজনে অ' প্ৰাইম আৰু অ' ফিক্সড লৈছা মুভমেণ্ট নকৰা এইটোৰ ইণ্টিগ্ৰেশ্যনৰ এটা ভেলু ওলাব কে এণ্ড থাকি যাব সেইটো নাও হোৱাট ইজ দিছ ভি অফ আৰ right so k minus v of r so v prime of r equal to this sorry plus of course or minus or definition right this so we understand of course ki hobo v prime aru v er major difference thakibo but ete electric field calculate korason e equal to ki so e prime কি হ'ব e prime হ'ব minus gradient of v prime আৰু e কি হ'ব
মাইনাছ ডেল অফ ভি। চোৱাচোন দুটা ডিফাৰেণ্ট হয় নেকি? জাষ্ট লুকিং এট দিছ। চ' ডেল ভি প্ৰাইম কি হ'ব? ডেল অফ কে, ডেল অফ ভি। কনষ্টেণ্টৰ ডেৰিভেটিভ কি? 0. চ' গ্ৰেডিয়েণ্ট মানেতো আফটাৰ অল ডেৰিভেটিভ, 3 dimensional ডেৰিভেটিভ। আৰু কেটো কি? এটা কনষ্টেণ্টে। চ' এইটো ডেৰিভেটিভ 0। তাৰ মানে ডেল অফ ভি প্ৰাইম ইকুৱেল টু ডেল অফ ভি। চ' অবভিয়াছলি ই প্ৰাইম ইকুৱেল টু ই হ'ব। চ' যদিও তোমাৰ অৰিজিন ডিফাৰেণ্ট লোৱাৰ কাৰণে পটেঞ্চিয়েল বেলেগ বেলেগ ওলাইছে, ইলেক্ট্ৰিক ফিল্ড কিন্তু ছেইম ওলাব। চ' সেইকাৰণে তোমালোকে নিজৰ নিজৰ ফেভৰেট অৰিজিন ষ্টেণ্ডাৰ্ড পইণ্ট চুজ কৰিলেও লাষ্টত ইলেক্ট্ৰিক ফিল্ড যদি কেলকুলেট কৰিব লাগে ছেইম ওলাব। এণ্ড ইলেক্ট্ৰিক ফিল্ডটো হ'ল সেই হিমালয়ৰ নিচিনা, যিটোৰ একো চেঞ্জ নহয়, ইম্পেক্ট নহয়। তুমি চি লেভেল চুজ কৰিছা নেকি তুমি দিল্লী চুজ কৰিছা, এইটো দিল্লী, এইটো চি লেভেল, এইটো চি লেভেল, এইটো দিল্লী, ডাজ নট মেটাৰ। পটেঞ্চিয়েল ডিফাৰেঞ্চ ওলাব, য়েছ। হাইট বেলেগ বেলেগ ক'বা তোমালোকে, কিন্তু তাৰ মানে হিমালয়ৰ সঁচাকৈ হাইট, হিমালয়ৰ চাইজটো চেঞ্জ নহয়, ৰাইট? চ' সেই হিচাপে ইলেক্ট্ৰিক ফিল্ডো চেঞ্জ নহয়, ইলেক্ট্ৰিক ফিল্ড ছেইম থাকি যাব। এণ্ড ইলেক্ট্ৰিক ফিল্ড একচুৱেলি ইজ দ্য ফিজিক্স। অ'কে, কেতিয়া মাজৰ ষ্টেপ মেথমেটিকেল ষ্টেপ হ'ল পটেঞ্চিয়েল, বাট ফিজিক্সটো ইন দি এণ্ড হ'ল আমাৰ ইলেক্ট্ৰিক ফিল্ড। অ'কে, পটেঞ্চিয়েল আমি মেজাৰ নকৰোঁ, আমি ইলেক্ট্ৰিক ফিল্ডে মেজাৰ কৰোঁ। এটা চাৰ্জ থ'লে ইলেক্ট্ৰিক ফিল্ডে তাৰ ওপৰত এক্ট কৰে এণ্ড কৰি এটা ফ'ৰ্চ এপ্লাই কৰে। চ' ইন দি এণ্ড আমি ইলেক্ট্ৰিক ফিল্ড মেজাৰ কৰোঁ। পটেঞ্চিয়েল বস্তুটো মেজাৰেবল নহয়। অ'কে, এইটো মাজৰ এটা মেথমেটিকেল ষ্টেপ যিটো আমাৰ ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰোঁতে হেল্প কৰে। এণ্ড দেট মানে ফাইনেল ৰিজাল্ট ডাজ নট চেঞ্জ। চ' ইলেক্ট্ৰিক ফিল্ড এইটো পিছত গৈ ফিউচাৰত ফিজিক্স পঢ়িলে চাবা, এইটো বহুত হিউজ ইমপ্লিকেশ্যন আছে, তাৰ বহুত ডিপ এণ্ড ইণ্টাৰেষ্টিং মেথমেটিক্স এইবোৰ আছে। অ'কে, চ' লেটছ চি, এটা টাইম থাকিলে এটা প্ৰব্লেম সৰু। টাইম কিমান আছে? 1 মিনিট? নাইচ। দেন এটলিষ্ট এছাইনমেণ্টটো ছাবমিট কৰা। অ'কে, এনেই সুধিছোঁ, এতিয়া যদি মই কিবা এটা ফাংচন দিওঁ তোমালোকক, ভেক্টৰ ফাংচন এটা, some v equal to some xyz plus blah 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 I cap plus some minus 10 j cap plus some 1000 k cap, তোমালোকে পাৰিবানে এইটো ইলেক্ট্ৰিক ফিল্ড হ'ব? এনেকুৱা এটা ভেক্টৰ ফিল্ড ইলেক্ট্ৰিক ফিল্ড হ'ব পাৰে নেকি? নাই। কি কৰিবা তেতিয়া? কি হ'ব লাগিব? কি 0 হ'ব লাগিব? কাৰ্ল 0 হ'ব লাগিব। য়েছ, ফিল্ড কাৰ্ল যদি 0 নহয়, নট পচিবল, এইটো ইলেক্ট্ৰিক ফিল্ড নহ'ব। ভেক্টৰ ফাইন বাট ইলেক্ট্ৰিক ফিল্ড নহয়।